সেনা আৰক্ষীৰ জিম্মাত হত্যাৰ বলি হোৱা তিতাবৰ বৰহোলাৰ নিৰীহ অসমীয়া যুৱক জয়ন্ত বৰাৰ হত্যাৰ তদন্ত প্ৰতিবেদন ৰাজহুৱা কৰাৰ দাবীত পুনৰ উত্তাল বৰহোলাৰ ৰাজপথ। সেনা আৰক্ষীৰ জিম্মাত ৰহস্যজনক হত্যাৰ বলি হোৱা যোৰহাট বৰহোলাৰ যুৱক জয়ন্ত বৰাৰ মৃত্যুৱে আজি 45 দিন অতিক্ৰম কৰিলে। এই ঘটনা সংঘটিত হোৱাৰ পিছতে ৰাইজৰ নেৰানেপেৰা প্ৰতিবাদত বাধ্য হৈ অসম চৰকাৰৰ দায়িত্বশীল মন্ত্ৰীয়ে 7 দিনৰ সময়সীমা বিচাৰি দোষীক শাস্তি প্ৰদানৰ লিখিত প্ৰতিশ্ৰুতি প্ৰদান কৰে। পৰৱৰ্তী পৰ্যায়ত চৰকাৰৰ ঘৰৰ পৰা কেৱল মাত্ৰ ক্ষতিপূৰণ প্ৰদান কৰাৰ বিপৰীতে হত্যাকাণ্ডত জড়িত হত্যাকাৰীক গ্ৰেপ্তাৰো নকৰিলে। ইটোৰ পিছত সিটো প্ৰতিশ্ৰুতি দি আজি পৰ্যন্ত জয়ন্তৰ তদন্তৰ কোনো প্ৰতিবেদন ৰাজহুৱা হোৱা নাই। সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত গুপ্ত হত্যাৰ পুনৰাবৃত্তি ঘটিছে। চৰকাৰৰ পৃষ্ঠপোষকতা অবিহনে হত্যাৰ অভিযুক্তই মুকলি আকাশৰ তলত থাকিব নোৱাৰে। জয়ন্ত বৰা হত্যাকাণ্ডৰ ন্যায় দাবী সমন্বয় সমিতি আজি পুনৰাই ৰাজপথলৈ ওলাই আহিছে। সমিতিৰ আহ্বায়ক তথা ছাত্ৰ মুক্তিৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়া, অন্যতম আহ্বায়ক নৰেন বৰা, অংশুমান শইকীয়া, অংকুৰ সোণোৱাল, সুপ্ৰতিম ৰাজখোৱাই নেতৃত্ব দিয়া প্ৰতিবাদী কাৰ্যসূচীত বক্তব্য আগবঢ়াই বিশিষ্ট অধিবক্তা হেমেন বৰা, বিশিষ্ট লেখক দিব্যজ্যোতি শৰ্মা, যুৱ ছাত্ৰ পৰিষদৰ বৰহোলা আঞ্চলিকৰ সভাপতি মিলন গগৈ, সম্পাদক বিজু শইকীয়া, চুতীয়া ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় সহকাৰী সম্পাদক ৰাজবাহৈ বৰা, যোৰহাট জিলা সম্পাদক জীৱন চুতীয়া, ঠেঙাল কছাৰী ছাত্ৰ সন্থাৰ উপসভাপতি প্ৰফুল্ল শইকীয়া, কৃষক মুক্তিৰ যোৰহাট জিলাৰ সম্পাদক প্ৰমোদ গগৈ, সহকাৰী সম্পাদক ৰাজীৱ চুতীয়া, নিতুল শইকীয়াই সোচ্চাৰ হৈ পৰে চৰকাৰ প্ৰশাসনৰ বিৰুদ্ধে। আজি সমন্বয় সমিতিয়ে কয় যে জয়ন্ত বৰা হত্যাকাণ্ডৰ তদন্ত কি পৰ্যায়ত আছে, কিয় ক্ষমতাত মত্ত আৰক্ষী সেনা বিষয়াক গ্ৰেপ্তাৰ কৰা নাই তাৰ উত্তৰ বিচাৰি ৰাইজে পুনৰাই আৰম্ভ কৰিছে ন্যায় দাবীৰ সংগ্ৰাম। চৰকাৰলৈ সকিয়নি, যিদিনালৈকে দোষীৰ শাস্তি প্ৰদান কৰা নহ'ব সেইদিনালৈকে চৰকাৰৰ অৱহেলা বঞ্চনাৰ বিৰুদ্ধে নিৰৱিচ্ছিন্নভাৱে এই সংগ্ৰাম আগুৱাই নিয়া হ'ব। 15 তাৰিখে নিশা অসম চৰকাৰৰ গৃহ বিভাগৰ অধীনস্থ অসম আৰক্ষী আৰু 244 নং ফিল্ড ৰেজিমেণ্ট চৰাইদেউৰ আৰ্মীৰ এটা দলে আহি জয়ন্ত বৰাক নিশা মাতৃৰ বুকুৰ পৰা কাঢ়ি আনি নৃশংসভাৱে হত্যা কৰিলে, যাৰ প্ৰতিবাদত বৰহোলা অঞ্চলৰ লগতে সমগ্ৰ অসমতে ব্যাপক প্ৰতিবাদ হ'ল আৰু যাৰ কাৰণে বাধ্য হৈ 24 ঘণ্টাৰ ভিতৰত মুখ্যমন্ত্ৰীৰ নিৰ্দেশত আহি কেবিনেট মন্ত্ৰী অতুল বৰা, মন্ত্ৰী যোগেন মোহন আৰু সাংসদ তপন গগৈয়ে 7 দিনৰ ভিতৰত তদন্তৰ তেওঁলোকে প্ৰক্ৰিয়া শেষ কৰিব আৰু শেষ কৰি তেওঁলোকে দোষীক চিনাক্ত কৰি শাস্তিৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিছিলে। কিন্তু আজি 45 দিন পাৰ হৈ গ'ল, তেওঁলোকে কোনো ধৰণৰ এই তদন্ত প্ৰতিবেদন আগনবঢ়ালে আৰু তেওঁলোকে ৰাজহুৱা নকৰিলে। আনকি তেওঁলোকে আমি জনাত আৰ্মীক আৰু যিজন শচীন সিনহাৰ নেতৃত্বত আৰ্মী আহিছিল তেওঁলোককো সোধপোছৰ ব্যৱস্থা নাই কৰা আৰু যি 3 জন আৰক্ষী বিষয়া অ'চি মিণ্টু কুমাৰ সন্দিকৈ, SDPO তিতাবৰ অমৃত কুমাৰ হোজাই আৰু বেকাজানৰ IC গোপাল দলে নেতৃত্বত আহিছিল বৃহৎ সেনা আৰু আৰক্ষী দল, সেই বিষয়াকেইজনক তেওঁলোকে কেৱল ছাছপেনশ্যন কৰাৰ এখন নাটক কৰিলে, তাৰ বিপৰীতে কিন্তু গ্ৰেপ্তাৰ নকৰিলে। আমি CBI তদন্ত দাবী জনাইছোঁ, সেয়াও নকৰিলে। গতিকে আমি ক'ব খুজিছোঁ যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু তেওঁ গৃহ বিভাগে এই গুপ্ত হত্যাক তেওঁলোকে পৃষ্ঠপোষকতা কৰিছে আৰু পুনৰবাৰ সৰ্বানন্দ সোণোৱাল চৰকাৰে অসমত গুপ্ত হত্যা কৰি তেওঁলোকে গাদী দখল কৰিবৰ কাৰণে এই ধৰণে নিকৃষ্ট তেওঁলোকে অসমীয়া কেজাল যুৱকক হত্যা কৰাৰ দৰে কাম কৰিছে। গতিকে আমি ধিক্কাৰ জনাইছোঁ আৰু আমি দাবী জনাইছোঁ, যিকোনো মূল্যৰ বিনিময়ত হ'লেও জয়ন্ত বৰা হত্যাকাৰী ন্যায় নোপোৱা পৰ্যন্ত আমি প্ৰতিবাদ অব্যাহত ৰাখিম। সেইকাৰণে আজি কৰোণাকো নেওচি, আজি খেতিৰ দিন, সকলো ধৰণৰ নিজৰ জীৱনৰ প্ৰতি আহিব বা প্ৰত্যাহ্বানকো নেওচি ৰাইজ ওলাই আহিছে। এই সংগ্ৰাম দীঘলীয়া হ'ব, আমি আইনীভাৱে আৰু ৰাজপথৰ সমানে সংগ্ৰাম আগুৱাই যাম। নিউজ ডেস্ক ৰিপৰ্ট, দৈনিক টাইম।